এতিয়া চামুচেৰেদি বেলচেৰাই নিয়া নাই, তেওঁলোকে জেচিপি লগাই দিছে মুখ্যমন্ত্ৰী, এনেকুৱাকৈ কৰকাতল উঠাই লৈ গৈছে মানুহ। আধুনিক ব্যৱস্থাৰে তেওঁলোকে জেচিপি লগাই মানুহৰ পৰা কৰকাতল লৈ মানুহক শোষণ নিষ্পেষণেৰে মানুহক কোঙা কৰিছে, সৰ্বস্বান্ত কৰিছে। ব্ৰিটিছ যিটো ইষ্ট ইণ্ডিয়া কোম্পানী তাতকৈ ভয়ংকৰ চৰকাৰ বুলি প্ৰমাণ হৈ গৈছে। এটা উপনিৱেশত যে আমি আছোঁ, কলনিয়েল শাসন ব্যৱস্থাৰ মাজত আছোঁ, তেনেকুৱা এটা ভাৱনা মানুহৰ মাজলৈ আহিছে। আপোনালোকে জানি আচৰিত হ'ব যে এইখন চৰকাৰৰ চৰিত্ৰটো হ'ল এনেকুৱা যে ধাৰ লৈ তেওঁলোকে ঘিউ খোৱা এখন চৰকাৰ। বিহুৰ অনুষ্ঠান পৰিৱেশন কৰিবৰ কাৰণে, সাংস্কৃতিক শোভাযাত্ৰা কৰিবৰ কাৰণে, সাংস্কৃতিকভাৱে অভিবাদন জনাবৰ কাৰণে সকলোতে কৰকাতল লগাই দিছে। তাৰমানে অসমৰ সংস্কৃতিৰ, অসমীয়া সংস্কৃতিৰ সংবৰ্ধন, অসমৰ জাতি জনগোষ্ঠী, বিভিন্ন জাতি জনগোষ্ঠী তেওঁলোকৰ বাৰেৰহণীয়া কৃষ্টি সংস্কৃতিৰ সংবৰ্ধন, এইবোৰ বিশ্ব দৰবাৰলৈ আগবঢ়াই লৈ যোৱাৰ ক্ষেত্ৰত মুখ্যমন্ত্ৰী শত্ৰু। তাৰমানে অসমৰ বিভিন্ন জাতি জনগোষ্ঠীৰ কৃষ্টি সংস্কৃতি তেওঁলোক শত্ৰু, এই কথা প্ৰমাণ হৈ গৈছে। তাৰমানে সাংস্কৃতিক যিটো উত্তৰণ, সাংস্কৃতিকভাৱে সাংস্কৃতিক সম্প্ৰসাৰণৰ যিটো ব্যৱস্থা, বিভিন্ন জাতি জনগোষ্ঠীৰ কৃষ্টি সংস্কৃতিৰ মেট মৰা ভাৰালক উপস্থাপন কৰাৰ যিটো ব্যৱস্থা, এইটো মুখ্যমন্ত্ৰীয়ে বিৰোধিতা কৰিছে। অসমীয়া সংস্কৃতিৰ শত্ৰু মুখ্যমন্ত্ৰী, খেল ক্ৰীড়াবিদসকলৰ প্ৰতিও তেওঁ শত্ৰুতা পালন কৰিছে, খেল মহাৰণ কৰিছে কিন্তু সমূহীয়া দূৰত্ব কৰ লগাইছে। তাৰমানে ক্ৰীড়াৰ উত্তৰণ, ক্ৰীড়া মানুহৰ মাজত প্ৰচাৰ প্ৰসাৰ, এইবোৰ কৰাৰ কাৰণে মুখ্যমন্ত্ৰীয়ে শত্ৰুৰ ভূমিকা পালন কৰিছে আৰু তেওঁলোকে কৰ কাতল লগাই এই অনুষ্ঠানসমূহক বাধা দিয়াৰ এটা পৰিৱেশ সৃষ্টি হৈছে। গতিকে আমি ইয়াৰ প্ৰতিবাদ কৰিছোঁ আৰু আমি বিচাৰিছোঁ যে ৰাইজেও এই ক্ষেত্ৰত সজাগ আৰু সচেতন হওক। অসম লোকসেৱা আয়োগৰ বিপ্লৱ শৰ্মা ডাঙৰীয়াৰ যি প্ৰতিবেদন বা তেওঁ যি তদন্ত কৰিছিল, আপোনালোকে সকলোৱে জানে, সংবাদ মাধ্যমে বহু বাতৰি পৰিৱেশন কৰিছে যে তেওঁৰ প্ৰতিবেদন গ্ৰহণ কৰা হোৱা নাই, কাৰ্যকৰী কৰা হোৱা নাই। মুখ্যমন্ত্ৰীয়েও বিধানসভাৰ মজিয়াত বক্তব্য দিলে যে দুখন প্ৰতিবেদন, 13 আৰু 14 চনৰ দুইখন প্ৰতিবেদন একেলগে লোৱা হ'ব, কিন্তু আচলতে সেই কথাটো আচলতে অসমৰ জনসাধাৰণক মিছলিড কৰিছে। কাৰণ দুইখন প্ৰতিবেদনৰ পটভূমিটো বেলেগ বেলেগ, দুইখন প্ৰতিবেদনৰ যিসকল অভিযুক্ত ব্যক্তি তেওঁলোক বেলেগ বেলেগ। গতিকে এখন নোলোৱাকৈ, 13 চনখন নোলোৱাকৈ বা সেইখন লৈ কাৰ্যকৰী নকৰাকৈ একেলগে ল'ম বুলি বস্তুটো ডিলেই কৰিব বিচাৰিছে, ডিলেই টেকটিচ। এতিয়া দুগৰাকী ব্যক্তিক কৰায়ত্ব কৰিছে আৰু আমি প্ৰতিবেদনখনৰ যিবোৰ এতিয়া ভিতৰুৱা খবৰ আমাৰ ওচৰলৈ আহিছে, এই তথ্যবোৰ ৰাজহুৱাকৈ আমি লাহে লাহে আমি ৰাজহুৱা কৰিম যে তেওঁলোকে এই যিটো লোকসেৱা আয়োগৰ কেলেংকাৰীৰ লগত জড়িত হৈ থকা যিবোৰ বৰমূৰীয়া আছিল, যিবোৰ ৰৌ বৰালি আছিল, এইবোৰ জাল ফালি ওলাই গুচি গ'ল, তেওঁলোকক ৰক্ষণাবেক্ষণ দিছে আৰু ৰাজনৈতিক ব্যক্তিও জড়িত আছে, মুধা পোতা ব্যক্তিও জড়িত আছে। এতিয়া কেৱল মাত্ৰ পুথি খলিহনাক ধৰিয়েই গোটেই বিষয়টো সামৰণি মাৰিব খুজিছে আৰু ৰাজনৈতিক ব্যক্তি থকাৰ কাৰণে মুখ্যমন্ত্ৰীয়ে এইটো পাৰে পাৰে এটা ডিলেড টেকটিচ লৈ তেওঁলোকক কেনেবাকৈও মানে হাৰি যাব পাৰি নেকি, এই কথাটো চলি আছে। কাৰণ জানে যে তেওঁলোকৰ চাকৰি বাকৰি এটা পৰ্যায়লৈকে আগবাঢ়ি গ'লে তেওঁলোকৰ প্ৰমোশ্যন, অভিযোগ থকা মানুহবোৰক এডিশ্যনেল এছ পি প্ৰমোশ্যন দি দিছিল নহয়, কোনে দিছিল? মুখ্যমন্ত্ৰীয়ে দিছিল, তেওঁ গৃহ বিভাগে দিছে। তাৰমানে যেতিয়া এই প্ৰক্ৰিয়াটো লাহে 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 আগবাঢ়ি যাব, তেওঁলোকক চাকৰিৰ পৰা বৰ্খাস্ত কৰাটো ইমান সহজ হৈ নাথাকিব, আইনী মেৰপাছ থাকিব, উচ্চতম ন্যায়ালয়ৰ কেছ গোচৰ থাকিব, তেওঁলোকৰ ভাৰ্ডিক্ট এটা সময়ত দিয়া ভাৰ্ডিক্ট থাকিব, এই কথা বতৰাবোৰৰ পিছত ইয়াৰ যিটো আইনী মেৰপাছৰ ফাঁকৰ যিটো সুযোগ, সেইটো সুযোগ চৰকাৰে ল'ব খুজিছে। গতিকে প্ৰতিবেদন, বিপ্লৱ শৰ্মা ডাঙৰীয়াৰ প্ৰতিবেদনৰ সম্পূৰ্ণ কাৰ্যকৰী কৰিব লাগে, এখন ৰাজহুৱা কৰিব লাগে প্ৰতিবেদনখন। কিয় ৰাজহুৱা কৰা নাই? অসম চুক্তি 6 নম্বৰ দফাৰ প্ৰতিবেদন ৰাজহুৱা হৈ গৈছে, এইখন ৰাজহুৱা কৰিব লাগে। ৰাজহুৱা কৰি ইয়াত দোষী যিসকল আছে ধৰি আনিব লাগে, এইবোৰতো আমাৰ আগতে আহিছে, এই ব্যক্তি দীঘলীয়া তালিকা, 38 গৰাকী মানুহৰ তালিকা আমাৰ আগতে আহি পৰিছে, যিসকলক প্ৰমোশ্যন দিয়া হ'ল, প্ৰত্যেককে প্ৰমোশ্যন দিলে যিসকল নামত অভিযোগ আছিল, আৰু এনেকুৱা ধৰণৰ এনামুলিজ আছে। আমাৰ মোৰ লগত তথ্য আছে যে এনেকুৱা এনেকুৱা এগৰাকী এগৰাকী ছাত্ৰীক 220 নম্বৰলৈকে বেছি দি দিয়া হৈছে আকাশত, মানে এইবোৰ মানে এটা যিটো মানে যাদুঘৰৰ নিচিনাকৈ নম্বৰ দি দিয়া হৈছে। এনেকুৱা ধৰণৰ কিছুমান আনকি তদন্তকাৰী যিবোৰ বিষয় আছিলে, পানেশ্বৰ ডাঙৰীয়া, তেওঁ দিয়া প্ৰতিবেদন আমাৰ হাতত তথ্য আহি পৰিছে, সেইবোৰৰ কাৰণেও কিছু মানুহক প্ৰতিবেদন প্ৰক্ৰিয়াটো, গোটেই তদন্ত প্ৰক্ৰিয়াৰ পৰা আঁতৰাই ৰখা হৈছে। গতিকে এনেকুৱা ধৰণৰ কথা বতৰা চলিছে, এইবোৰ সম্পূৰ্ণ তথ্য আমি কিছুদিনৰ ভিতৰত ৰাজহুৱা কৰিম। গতিকে আমি এতিয়া ক'ব খোজোঁ যে ন্যায়াধীশ বিপ্লৱ শৰ্মাৰ প্ৰতিবেদন গ্ৰহণ কৰি 100% কাৰ্যকৰী কৰিব লাগে, দুৰ্নীতিৰ বিৰুদ্ধে শূন্য সহনশীলতা নীতি সম্পূৰ্ণৰূপে প্ৰয়োগ কৰিব লাগে আৰু সকলো স্তৰত হোৱা এইবোৰ নিযুক্তি প্ৰক্ৰিয়া যিটো দুৰ্নীতি, মুখ্যমন্ত্ৰী নিজৰ গৃহ সমষ্টিত 5 গৰাকী বয়স বেছি হোৱা মানুহক চাকৰি দিয়া, এইবোৰ তদন্ত হ'ব লাগে আৰু ব্যৱস্থা গ্ৰহণ কৰিব লাগে।